Okay, start. নমস্কাৰ মই মিলিন্দ দত্তই আজি আমাৰ সেশন যোনটো নতুন এটা সেশন আমি ক্লাইমেট চেঞ্জৰ ওপৰত এই অনুষ্ঠানটো আমাৰ লগত আজি তিনিজন বিশেষ ব্যক্তি আছে আৰু তেওঁলোকে এই নতুন আমাৰ মানডে সেশনটো কন্টিনিউ কৰিব আৰু সৰি কাবাৰ sorry তুমি mute কৰি ল'ব পাৰিবা okay people who are not talking if they could mute it all right so আমি এইটো সেশন আমাৰ ক্লাইমেট চেঞ্জৰ ওপৰত কাৰণ ক্লাইমেট চেঞ্জ বুলি ক'লে বহুত বিভিন্ন কথা আহি যায় আৰু আমি বহুত কথা আমি বুজি নাপাওঁ ক্লাইমেট চেঞ্জটো মানে কি হৈ আছে climate change মানে like environment change or is it a cultural change or ইয়াত বহুত deep double লাগিব which আমি যোনটো আমি ভালদৰে নাজানো তো এতিয়া এনাজৰিৰ পৰা আমি বিৰাট we are very happy that তিনিজন বিশিষ্ট ব্যক্তি তেওঁলোক youth as well as যোনে এইটো professional বহুত কাম কৰি আছে তেওঁলোকে এইটো বিষয়ত কৰিবলৈ আগবাঢ়ি আহিছে যদিও তেওঁলোকে অসমৰ বাহিৰত থাকে so I would love to introduce you the three young dynamic youth 𝗵𝗵𝗵𝗂 𝗏𝐺𝗃 Dr. 𝗵𝗵𝗵𝗵𝗂 𝗏𝐺𝗃 তেওঁ ৰিচাৰ্চ প্ৰফেসৰ হয় 𝗖𝗹𝗶𝗵𝗺 Climate Change Research Center 𝗬𝐿 University Seoul South Korea পৰা জয়েন কৰিছে তেখেত আমাৰ লগত also Dr. 𝗪𝗏 বৰা তেওঁ সায়েন্স কমিউনিকেটৰ আৰু ৰিচাৰ্চাৰ তেওঁ সেউলৰ হয় সাউথ কোৰিয়াৰ পৰা তেওঁ জয়েন কৰিছে আৰু তেওঁলোকে একচুয়ালি এই যোনটো বিষয় আৰু এইটো বিষয়ৰ পৰা তেওঁলোকে লিড ল'ব আজিৰ পৰা মই খালি আজি হোষ্ট কৰিছো তেওঁলোকৰ আজি because it is the first time আৰু আমাৰ লগত 𝗖𝗹𝗶𝗺 𝗏𝗂 PhD student Stockholm Environment Institute at University of York and he is also a researcher for Northeast Development Agency New York UK পৰা join কৰিছে it must be middle of the night or early morning I don't know it must how late it is কেটা পাইছে তাতে বাৰু it's middle of the day 12:30 এতিয়া দুপৰীয়া 12:30 হয় আৰু নবনিতা তোমাৰ তাত কেটা পাইছে মোৰ তাত 9:35 Okay, 9:35. So we are really connecting. It's a global because this is climate change dialogue. We wanted to call it this session. We want to call it climate dialogue and way forward. So Nobonita or Vidut Sagarmoy, I would like you to go ahead and share why did you start this? Whole motive, behind this. That Monday series Okman Kobanki and whoever wants to go first can go ahead. Okay, thank you Melinda aro thank you এনাজৰি আমাক এই প্ল্যাটফৰ্মটো দিয়াৰ কাৰণে আৰু homo দৰ্শক মণ্ডলীলৈ যিসকলে চাই আছে ফেসবুক লাইভত হওক বা যোনে যিয়ে জুমত জয়েন কৰিছে তেওঁলোক সকলোলৈকে মোৰ welcome to the platform আৰু আশা কৰো সকলো কুশলে আছে কোভিডৰ সময়ত এইটো আসলতে বিদ্যুৎ আৰু মই বহি কথা পাতি থাকোতে যেহেতু আমি দুয়ো like from atmospheric science background so we were discussing for a long time যে আমি এনেকুৱা ধৰণৰ এটা ডায়লগ হ'ব লাগে আৰু তেনেকুৱাতে আমি we were like মানে বিভিন্ন ধৰণৰ প্ল্যাটফৰ্ম চাই আছিলো তাৰ পিছত মিলিন্দাক লগ পালো that was a like a great thing happened to us probably কারণ মিলিন্দাৰ উৎসাহ আৰু এনাজৰিয়ে দিয়া প্ল্যাটফৰ্মত আমি ইয়াতে আহিব ওলালো তাৰ পাছত সাগৰময়ৰ লগত আমাৰ চিনাকি হ'ল আৰু হেতু এটা বেলেগ এটা ডাইমেনশন দিলে because he is a PhD candidate and he is I would say an expert in the policy and related issues climate change and policy related issues so এটা কথাটো হল যে যেতিয়া আমি এই গুটেই ডায়লগটো মানে আমি এই সিরিজটোৰ নাম ৰাখিছো ক্লাইমেট ডায়লগস ওয়ে ফৰৱাৰ্ড
কাৰণটো হ'ল যেতিয়া আমি ক্লাইমেট চেঞ্জ বুলি কওঁ most of the time আমি সাধাৰণ মানুহখিনিয়ে কথা পাতো যে ক্লাইমেট চেঞ্জ যে পৃথিৱীৰ উষ্ণতা বাঢ়িছে কিবা হৈছে গৰম বাঢ়িছে ওকে ক্লাইমেট চেঞ্জ হৈছে ঠাণ্ডা পৰা নাই ওকে ক্লাইমেট চেঞ্জ হৈছে but what it is actually মানে ক্লাইমেট চেঞ্জ মানে সঁচাকৈয়ে কেৱল যোৱা ডিসেম্বৰ মাহত গুৱাহাটীত গৰম খুব বেছি গৰম পৰা বা আমি লাইক বহাগ মাহতো ফেন ল'বলগীয়া নিচিনা কথাই নেকি এনেকুৱা ধৰণৰ কথাখিনি যে সাধাৰণ মানুহক অলপমান যে ক্লাইমেট চেঞ্জ আৰু ক্লাইমেট সায়েন্স মানে ক্লাইমেট সায়েন্স আৰু ক্লাইমেট চেঞ্জ সায়েন্স যে দুটা বেলেগ ধৰণৰ কথা বা ক্লাইমেট চেঞ্জৰ লগে লগে আমি যে বহুত কথা আমাৰ যে জীৱন ধাৰণ আমি কি খাওঁ কি পিন্ধো আমাৰ যে লাইক ৱে অফ ড্ৰেছিং যে সলনি কৰিব লগা হয় বতৰৰ লগে লগে আমাৰ খোৱাৰ ধৰণ সলনি কৰিব লগা হয় খেতিৰ সময় সলনি কৰিব লগা হয় এই সকলোবোৰ কথা যে বেসিক্যালি ক্লাইমেট চেঞ্জৰ লগত জড়িত আৰু ক্লাইমেট চেঞ্জ বুজিবৰ কাৰণে যে আমি আসলতে ক্লাইমেট সায়েন্সও বুজিব লাগে আৰু একে সময়তে আমাৰ ট্ৰেডিশন মানে লাইক আমাৰ উৎসৱৰ সময় হ'ব পাৰে আমাৰ এটা মাইগ্ৰেশনৰ অসমত মাইগ্ৰেশনৰ সমস্যা আছে সো ক্লাইমেট চেঞ্জৰ লগত মাইগ্ৰেশন কেনেকৈ ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে বা এনেকুৱা ধৰণৰ যে মানে ক্লাইমেট চেঞ্জৰ কাৰণে ভৱিষ্যতে অসমত মাইগ্ৰেশনৰ সমস্যা বাঢ়িব নেকি সেই সমস্যা বাঢ়িলে তাক হ্যান্ডেল কৰিবৰ কাৰণে আমাৰ তাত চৰকাৰে কেনেকুৱা ধৰণৰ পলিচি লৈছে বা কেনেকুৱা ধৰণৰ ল ইত্যাদি ইনভলভ কৰা হৈছে সেই সকলোবোৰ কথা জানিবৰ কাৰণে আমি এই গোটেই সিৰিজটো প্ল্যান কৰিছো ইয়াৰ লগে লগে আৰু কিছুমান সামাজিক সমস্যা বা যেনে ক্লাইমেট চেঞ্জ বুলি ক'লে আমি কেৱল বতৰ বা জলবায়ু এইবিলাকৰ কথা নাভাবি আমি লিংগ বৈষম্য ক্লাইমেট চেঞ্জৰ লগত কেনেকৈ জড়িত হৈ আছে কেনেকৈ এটা পাৰ্টিকুলাৰ জেন্ডাৰ ক্লাইমেট চেঞ্জৰ দ্বাৰা ইনফ্লুয়েন্সড হ'ব পাৰে ইম্পেক্টেড হ'ব পাৰে যদিও সেইবিলাক দেখা পোৱা নাযায় কিন্তু সুপাৰফিচিয়ালি যদিও দেখা পোৱা নাযায় আমি সেইবিলাকৰ হিডেন ৱে মানে কেনেকৈ বেকগ্ৰাউণ্ডত কেনেকুৱা ধৰণে মানুহবিলাকৰ সমস্যা হৈছে খোৱা পানীৰ সমস্যা য'ত আমি কওঁ যে অসমত ইমান খোৱা পানী আছে আমাৰ কেতিয়াও পানীৰ সমস্যা নহয় কেতিয়া তাৰ পাছতো কেনেকুৱা ধৰণৰ খোৱা পানীৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে বা আমাৰ সংস্কৃতিৰ লগত কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হ'ব পাৰে আমাৰ বেমাৰ আজাৰ কেনেকুৱা ধৰণৰ নতুন নতুন বেমাৰ আজাৰ হ'ব পাৰে কিছুমান বেমাৰ কেনেকৈ নোহোৱা হ'ব পাৰে এই গোটেইবিলাক কথা আমি বিদ্যুৎ মই আৰু সাগৰ মই আমি তিনিও মিলি প্ল্যান কৰিছো যে আমি এই কথাবিলাক ইয়াতে পাতিম বিশেষজ্ঞসকলক আজি এইটো এটা ইন্ট্ৰোডাক্টৰী সেশন আমি কিছুমান কথা অলপমান চুই যাম অলপ কেনেকুৱা ধৰণৰ কথা পাতিম তেনেকুৱা এটা আভাস দিম তাৰ বাহিৰে প্ৰায়বিলাক সেশন এভৰি অল্টাৰনেট মানডে আমি প্ল্যান কৰিছো যে একোজনকৈ বিশেষজ্ঞ আমি আহ্বান জনাম আৰু তেওঁলোকৰ লগত একোটা পাৰ্টিকুলাৰ ইস্যুজ লৈ পেলাই অসম পৰিপ্ৰেক্ষিতত পাৰ্টিকুলাৰ ইস্যুজ লৈ পেলাই আমি কথা পাতিম তেওঁলোকে কৰা কামবিলাকৰ দ্বাৰা কোনোবাই হয়তো অসমৰ ওপৰত কাম কৰি আছে কোনোবাই ভাৰতত কাম কৰি মানে ভাৰতৰ বেলেগ ৰিজনক লৈ কাম কৰি আছে এই সকলোবিলাক লৈ পেলাই অসমৰ ওপৰত কেনেকুৱা ধৰণৰ তেওঁলোকৰ অৱদান হ'ব লাগে এইবিলাক কথাও ডিসকাস কৰিম বাহিৰৰ কিছুমান দেশত হোৱা কিছুমান কামে আমাক কেনেকৈ লাভ দিব পাৰে আমি সেইবিলাকো ডিসকাস কৰিবলৈ চেষ্টা কৰিম so over to Hagarwat thank you নৱনীতা বা মই যিখিনি কথা কম বুলি ভাবিছিলো আপুনি বহুতখিনি কভাৰ কৰিয়ে দিলে তাতে আজিৰ প্ৰগ্ৰামটো যোনটো আমি কৰিব বিচাৰিছো সেইটো আপোনালোকক অলপ ধৰণে ইনস্পায়াৰ কৰিব বিচাৰিছো যাতে আপোনালোকে এইটো ডিসিপ্লিনটো ভাল পাব পাৰে বা হয়তো পঢ়িব বিচাৰিব পাৰে পিছলৈ আৰু কাম কৰিবলৈও সুবিধা ল'ব পাৰে ইয়াতে বিভিন্ন ধৰণৰ ডিসিপ্লিনে একেলগত বহি পেলাই আমি সাস্টেইনেবিলিটি আৰু ক্লাইমেট চেঞ্জৰ লগত আমি কাম কৰিব পাৰো আৰু ইয়াতে বিভিন্ন ধৰণৰ আপোনাৰ কনসেপ্টস আইডিয়াস জড়িত হৈ আছে আজি আৰম্ভ কৰিবলৈ হলে মই এটা কথা আৰম্ভ কৰিব বিচাৰিছো যে আমি কেনেকৈ ক্লাইমেট চেঞ্জ টু টেকেল কৰিব পাৰো আৰু কেনেকৈ এইটো এটা কথা মানে সকলো মানুহে একেলগত পাতি আছে আৰু তাত আৰু এটা কথা আহিছে যে লিভিং নো ওৱান বিহাইণ্ড হুৱাইল টেকলিং ক্লাইমেট চেঞ্জ সো হেতু হিসাবত আমি বিচাৰো যে বিভিন্ন ধৰণৰ আমাৰ অৰ্থনৈতিক সমস্যা আহিব পাৰে ক্লাইমেট চেঞ্জৰ বাবে আৰু মানুহে নিজৰ মানে তেওঁলোকৰ কৰ্মত বাধা পৰিব পাৰে কালচাৰেল ষ্ট্ৰেইন হ'ব পাৰে
আৰু খোৱা বোৱা লৈও সমস্যা হ'ব পাৰে, নিউট্ৰিচনেল ডেফিচিয়েঞ্চিও হ'ব পাৰে কাৰণ ফুড চিকিউৰিটি কথা আহি যায়। চ' এইখিনি সমূহ কথা লৈ পেলাই আমি আজিৰ প্ৰগ্ৰামটোতে জাষ্ট এটা ইন্ট্ৰডাকশ্যন হিচাপে আমি দিম আৰু তাৰ পৰিৱৰ্তে যিমানখিনি সেশন থাকিব তাত আমি বেলেগ ধৰণৰ বিভিন্ন ডিসিপ্লিনৰ মানুহ আনি পেলাই আমি এইখিনি সমস্যাৰ ওপৰত আমি এটা ডিসকাশন কৰিব বিচাৰিছো আৰু কৰিম আমি তাৰ ওপৰত। লগতে ইয়াৰ মই এটো ক'ব বিচাৰিছো যে কিমান ব্ৰড হয় কনসেপ্টটো একচুয়ালি। আমি যদি চাবলৈ বহু যে ক্লাইমেট চেঞ্জটো কি দৰে হয়, আমি প্ৰথমতে আমি চাব লাগিব যে প্লেনেটৰ হিচাপৰ পৰা এটা প্লেনেটাৰী ইকোসিস্টেম আছে যোনটো আমি হেতু তাতে আমাৰ বিভিন্ন ধৰণৰ ফিজিক্যাল লস, ম্যাথমেটিক্যাল লস এবোৰ জড়িত হৈ আছে। কিন্তু যেনেকৈ আপোনাৰ প্যাস্কেল ল আছে বা থাৰ্মোডাইনামিক্সৰ কথা আছে বা বয়েলছ ল আছে, যোনবোৰ আমি হয়তো সৰু থাকোতে কিতাপত পঢ়িছো বা মানে স্কুলীয়া কিতাপত বা আনকি কলেজৰ সময়তো পঢ়িছো এইখিনি কথা। তাৰ লগতে বিভিন্ন আন বস্তু আছে যেনেকে আপোনাৰ গছ গছনি, জীৱ জন্তু, আৰু তাৰ পিছতো আমি মানুহখিনি আছো, আমাৰ নিজৰ জীৱনৰ কথা আছে, আমাৰ ইকনমিক্সৰ কথা আছে। তো এইখিনি যিমানখিনি সকলো মিলি পেলাই আমাৰ গোটেই মানে ক্লাইমেট চেঞ্জ আৰু তাৰ কি সেই পৰিৱৰ্তনৰ কি এফেক্ট হ'ব আমাৰ ওপৰত সেইটো আমি বুজিবলৈ চেষ্টা কৰাটো ইম্পৰ্টেন্ট হয়। আৰু প্ৰতিজন মানুহে আমি আমাৰ নিজৰ পিনৰ পৰা আমি এটা বস্তু সৰু সুৰা হলেও আমি যোগদান দিব পাৰো যোনটো আমাক বেছি সাস্টেইনেবল কৰি তুলিব। মানে বহনক্ষম বুলি শব্দটো মানুহে ইউজ কৰে সাস্টেইনেবিলিটিৰ কাৰণে, কিন্তু হেতু কৰি তুলিব যে আমি will be able to handle the effects of climate change later, মানে এটাকে কৰি গলে। আৰু যেহেতু আমাৰ পপুলেশন বহি গৈছে, আমি অলমোস্ট 7 বিলিয়ন পপুলেশন পৃথিৱীত হৈ গৈছে, আৰু আমি ভাবো যে নেক্সট আৰু 10-20 বছৰৰ ভিতৰত হয়তো আমি 10 বিলিয়নৰ ওচৰা-ওচৰি হ'ব পাৰো, which means that আমাৰ নেচাৰেল ৰিসোৰ্সৰ ওপৰত বহুতখিনি জোৰ পৰিব। আৰু এইখিনি কথা লৈ পেলাই আমি আগবাঢ়িম আমাৰ সেশনটো আৰু পৰিৱৰ্তী যিমানখিনি আমাৰ সেশনছ আহে। থ্যাংক ইউ বিদ্যুৎ দা, আপোনাৰ পৰা আমি অকমান মানে সাইন্টিফিক পাৰ্টটো জানিব বিচাৰিম, ক্লাইমেট চেঞ্জ আৰু ক্লাইমেট সায়েন্স কি হয় আৰু এটমস্ফেৰিক সায়েন্স কি হয়, ওয়েদাৰ কি হয়, এইখিনি যাতে আপুনি যাতে বুজাই দিব পাৰে এটা সাইন্টিফিক টাৰ্মিনলজি দি পেলাই। Thank you, 𝗏𝗏মই। নৱনীতা আৰু 𝗏𝗏মই একচুৱেলি বহুতখিনি কথা কভাৰ কৰিলে। ইট লিভছ মি ভেৰি লিটল, কাৰণ আমি তিনিও একেলগে বহি আলোচনা কৰি আছো বহুত দিনৰ পৰা, এই গোটেই বস্তুখিনি প্লেন কৰি আছো। চ' য়েছ, 𝗏𝗏মই কোৱাৰ নিচিনাকে লাইক নৱনীতা আৰু 𝗏𝗏মই ক্লাইমেট চেঞ্জ লৈ পেলাই কেনেকৈ আমাৰ দৈনন্দিন জীৱন জড়িত হৈ আছে তাৰ প্ৰতিটো এছপেক্ট। So climate change is basically change about climate. So I would more say about what is climate, karon ami jodi climate ki buji na pao tetia hale climate or change ki hoise he kotha to appreciate koribole amar diktari hobo. Climate change ot keneke ki hoise ba keneka ki bostu hoise, kod ki jorito hoi ase. So climate is আমি যেটো আমাৰ ডেইলি ওয়েদাৰ দেখি থাকো, সেই ডেইলি ওয়েদাৰটোত আমি অলপমান সদায় পৰিৱৰ্তন হৈ থাকিলেও আমি জানো যে জুলাই মাহত বৰষুণ হয় বা সামাৰ সিজনটো, ইটস কল্ড সামাৰ বিকজ ইটস হট সিজন। জুলাই মাহত আমি গৰম টেম্পাৰেচাৰ এক্সপেক্ট কৰো বা ডিসেম্বৰত আমি ঠাণ্ডা টেম্পাৰেচাৰ এক্সপেক্ট কৰো। সো এই যে আমি এক্সপেক্ট কৰো, এই এক্সপেক্ট কৰা কামটো বেসড অন আমাৰ এই যেটো নলেজ এবাউট আৱাৰ ৱেডাৰ বহু দিনৰ পৰা বছৰ ধৰি যেটো বস্তু হৈ আহিছে, সেই বস্তুটোৰ এভাৰেজ টু মিন টু যেটোৰ ওপৰত বেস কৰি আমি এক্সপেক্ট কৰো। আৰু এই এক্সপেক্ট যেটো বতৰ কৰো, এই এক্সপেক্টেড বতৰটোকে কয় ক্লাইমেট। আৰু এই ক্লাইমেটটো like this is very remarkable that this has been happening for like so many years, millions of years. যে আমাৰ এনেকুৱা বতৰ এনেকে আমি পাই আহিছো, আমাৰ জলবায়ু এনেকুৱা হৈ আহিছে, আমাৰ আমি সদায় অসমত
কেতিয়াও এনেকুৱা ধৰণৰ এক্সপেক্ট কৰা নাই যে জুলাইত ঠাণ্ডা পৰিব আমি সদায় গৰমে এক্সপেক্ট কৰি আহিছোঁ I mean this is a remarkably occurring phenomena যে এটা ঠাইৰ জলবায়ুটো ইমান দিনৰ পৰা একে হৈ আহিছে but the problem is ইমান দিনৰ পৰা একে হৈ অহা বস্তুটো আমি because of greenhouse emissions বা অন্য কিবা pollution so related কথাখিনি এই গোটেইখিনিৰ কাৰণে এই যেটো remarkably stable হৈ থকা atmosphere টো হেতু আমি এনেকুৱা এটা stage-লৈকে পঠাই দিছো যেটো stage বা in terms of temperature আমি যদি কওঁ যে যেটো temperature like বহুত millions of years আগতে আমি দেখা পাইছিলো for example যেটো climate change বুলি ক'লে আমি যেটো কওঁ যে global mean temperature surface temperature 1.5 degrees increase হলে আমাৰ বহুত ধৰণৰ তাৰ পৰা ক্ষতি হ'ব পাৰে extreme events বাঢ়িব পাৰে flood বেছি হ'ব পাৰে বা drought বেছি হ'ব পাৰে so এনেকুৱা ধৰণৰ like আমাৰ যদি current emissions যেটো ধৰণে আমি carbon emission কৰি আছো যেটো rate of development হৈছে আমাৰ development আমাক লাগিব বা development লাগিলেও আমি আমাৰ প্ৰকৃতিৰ ক্ষতি কৰি পেলাই development to কৰিব নোৱাৰো we will have to take care of our environment our climate so এই climate to যদি আমি ক্ষতি কৰাৰ কথাটো কেয়াৰ নকৰো তেতিয়া হলে moderate rate যদিও আমি emission বিলাক কৰি থাকো তেতিয়া হলে like within a foreseeable future আমাৰ temperature to will be like more than 2 degrees centigrade global mean surface temperature or more or even 4 degrees centigrade so 4 degrees centigrade means it is a state of the climate which we had seen 15 million years ago jetia neke arctic ice sheets bilak hobole arambho korisile so why we call it a change some people may argue যে এনেকুৱা ধৰণৰ টেম্পাৰেচাৰ যদি পৃথিৱীত আগতে হৈছে তেতিয়া হলে আমি চেঞ্জ বুলি কিয় কৈছো চেঞ্জ বুলি আমি এই কাৰণে কৈছো কাৰণ হেতু টেম্পাৰেচাৰত পৃথিৱীৰ জিওগ্ৰাফিক্যাল প্লেট টেকটনিক্সে বেলেগ আছিল ভাৰত হিমালয় হোৱাই নাছিল ভাৰত ইউৰেশিয়ান প্লেটৰ ইমান ওচৰত অহাই নাছিল যেটা পৃথিৱীৰ টেম্পাৰেচাৰ আজিৰ ডেটতকে 4 ডিগ্ৰীজ বেছি আছিল so that's why we call it climate change আৰু এই যে ইমান দিনে ষ্টেবল হৈ থকা climate to jot neki carbon concentration was stable for millions of years a stable atmosphere to ki korise amak expect koribo hikaise based on that stability of the atmosphere now we can expect amar gotei tradition amar khaj posak khoa bostu kot ki khao কেনেকুৱা ধৰণৰ ড্ৰেছ কৰি এই গোটেই বিলাক বস্তু ক্লাইমেটে ডিক্টেট কৰিছে ডিক্টেট এই কাৰণে কৰিব পাৰিছে বিকজ আমাৰ পূৰ্বপুৰুষৰ পৰা এতিয়ালৈকে আমি ষ্টেবল ক্লাইমেট এটা দেখিছো আৰু সেই লং ষ্টেবল ক্লাইমেটৰ বেচিছত আমি এক্সপেক্ট কৰিব পাৰিছো কিন্তু যদি খুব কম সময়ৰ ভিতৰতে লাইক আমি যেটো এটমস্ফেৰিক সায়েন্সৰ ভাষাত কওঁ যে প্ৰি ইণ্ডাষ্ট্ৰিয়েল এৰা mid 17th century 18th century তাৰ পৰা লাইক within 200 years আমাৰ almost 1.5 গুণ বাঢ়িছে কাৰ্বন কনসেন্ট্ৰেশন in the atmosphere গতিকে ইমানখিনি সময়ৰ ভিতৰত we are not trained to build up new traditions within 200 years our tradition bilak thousands of years old our habits bilak expectations bilak based on thousands of years of weather and climate গতিকে 200 years or ভিতৰতে যদি এই বস্তু bilak change হবলৈ আৰম্ভ কৰে আমি as a human being or any other living being in this earth animal planet hok ba trees hok so ebilak bostu cope koribole digdari pabo আমি কোপ কৰিব নোৱাৰিম কিছুমান কোপ কৰিব নোৱাৰি অলৰেডি এক্সটিংক্ট হৈ গৈছে বহুত বস্তু বহুত এনিমেলস সো এই কথাবিলাক আমি কেনেকে সাইন্টিফিক্যালি এড্ৰেছ কৰিব পাৰো কেনেকে সাইন্টিফিক্যালি বুজিব পাৰো what is climate and কেনেকে সাইন্টিফিক্যালি বুজিব পাৰো climate why it is changing how it is changing আৰু যেহেতু দেশবিলাকৰ বৰ্ডাৰ থাকে কিন্তু এটমস্ফিয়াৰৰ নাথাকে so climate change is basically a global thing আমি এই গুটে গ্লোবাল পার্সপেক্টিভটো চাব লাগিব বাট এট দ্য সেম টাইম আমি থকা ঠাইখনত অসমত বা ভাৰতত
বা আমাৰ নিজৰ গাঁওখনত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব সেই বস্তুটো আমি জানিব লাগিব so that as an individual আমি ইয়াতে আমাৰ ফালৰ পৰা কন্ট্ৰিবিউট কৰিব পাৰো for example সাগৰময় যেটো কথা ক'লে যে আমি 7 billion people এতিয়া হৈ গৈছো more than 7 actually we are almost reaching 8 billion people so in this 7 or 8 billion people like every seventh person is Indian because of the population of India I mean every 7% is Indian আৰু তাৰো ভিতৰত ইণ্ডো-গেঞ্জেটিক প্লেইন যেটো আছে অসম বাংলাদেশ UP বিহাৰ এই যেটো এৰিয়া আছে 7 billion people or 2 billion people live in that region গতিকে হেতু ৰিজনৰ কাৰণে climate change বা climate science is a very important topic in the sense that আমি খুব ক্ষিপ্ৰ হ'ব লাগিব আমি এই বস্তুটোত জানিব লাগিব আৰু নবনিতাই যেটো কৈছে যে আমি বহু দিনৰ পৰা এটো কথা আলোচনা কৰি আহিছিলো আৰু মিলিন্দা পোৱাৰ কাৰণে মঞ্চখন পোৱাৰ কাৰণে সাগৰক পোৱাৰ কাৰণে আমাৰ এটা নতুন ডাইমেনশন পাইছে আমি এই গোটেই কথাখিনি আলোচনা কৰিবলৈ পাইছো আৰু যেটো টপিক এটা সময়ত ইন্ডিয়াত ইমান পপুলাৰ নাছিলে বা আমি যেতিয়া এমএসসি কৰি আছিলো তেতিয়া ইমান পপুলাৰ নাছিলে what we realize বহুত আমাৰ এজৰ বা আমাতকে অলপমান ইয়াং বা বহুত অসমৰ ল'ৰা-ছোৱালী actually atmospheric science-ত কাম কৰি আছে so এই সিৰিজটোত আমি তেওঁলোকে কি কাম কৰে তেওঁলোকৰ গৱেষণাত কি কৰে সেই গৱেষণা অসমৰ কাৰণে কেনেকৈ ৰিলেভেন্ট বা তেওঁলোকে বেলেগত কৰি আছে যদি অসমত তাৰ এপ্লিকেশন কি আছে এই গোটেইখিনি কথা সাইন্টিফিক যেটো সাইড আছে বা সামাজিক যে সাইড আছে এই বিভিন্ন ধৰণৰ এসপেক্টস বিলাক আমি ডিসকাস কৰিম so yeah I think ইয়াতকে বেছি সাইন্টিফিক কথা ক'লে আৰু বেছি হেৰি হৈ যাব since it is just an introduction for us today আমাৰ মাজত আমি পৰৱৰ্তী খণ্ডৰ পৰা হোষ্ট হে হম আমাৰ লগত আৰু better and more experts in the subject will be with us আৰু তেওঁলোকৰ পৰা আমি এনেকুৱা ধৰণৰ বিষয়ত আৰু ডিটেইলত জানিব পাৰিম আমি আমাৰ কৰণীয় কি থাকিব পাৰে বা as a society as an individual আমাৰ কৰণীয় কি থাকিব পাৰে কি আমি কৰিব পাৰো এই গোটেই বস্তুখিনি আমি আলোচনা কৰিম So yeah, I can see Melinda very curiously listening. I just wanted to add one line. Thank you for giving us the platform. You're most welcome. Thank you all. More aruta question asile je tumaluk I mean it give me hope. First of all, you guys give me hope. Karon etialoke more okan depressed hoi goi asilu ahomot ahi aru jetia moi more bahut ahomor jinkira কটনৰ ক্লাসমেট আছিলে বা মই বাৰু ইঞ্জিনিয়াৰিং বাহিৰতে কৰিছিলো কিন্তু সববোৰ মোৰ বন্ধু অসমৰ বাহিৰত আছে so it become very সববোৰ নহয় quite a lot of them so it feels depressing কি যিকেইজন কটনৰ পৰা পঢ়া শুনা সায়েন্সত আছে ভাল কৰা সবটো অসমৰ পৰা গুচিয়ে গৈছে অসমত কেইজন আছে so and now you guys all studying abroad and now thinking about Assam আমি সদায় আসামৰ কথাই কওঁ আৰু তোমালোকে কি শুদ্ধ অসমীয়া কোৱা আৰু অসমৰ কথা ভাবিয়ে it trying to give back that's a big hope and I think our young viewers are seeing that কি যোৱা অসমলৈ either অসমলৈ উভতি আহা নহলে তাৰ পৰা তুমি অসমৰ কাৰণে কৰা বা নহলে অসমৰ কাৰণে ইনভেষ্ট কৰা তেতিয়া I think we will go ahead just like Taiwan যেনেকে আগবাঢ়ি গৈছে কাৰণ বহুত বাহিৰৰ মানুহ বাহিৰত গৈ পেলাই পইচাখিনি আকৌ টাইমত ইনভেষ্ট কৰিছে that's why they can fight with big player like China so এতিয়া মই এইটো একটা question খুদিব খুজিছে I want to go little bit personal personal level তোমালোকৰ কথা অকমান জানিব খুজিছো যাতে বিভিন্ন আগৰ মানে বহুতে ভাবে যে বাহিৰত গৈছে তাকে সেন্ট মেৰিজ ডন বস্কোত পঢ়া ইংলিছ মিডিয়ামত পঢ়া বা ডাঙৰ ডাঙৰ কলেজত পঢ়া ITA তোমালোকৰ কি ব্যাকগ্ৰাউণ্ড মই জানো যে Nambonita is she was brightest student
from 𝗏𝗏 মানে তাৰপৰা তুমি I think you studied in Durham College তাৰপিছত তুমি গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়িছিলা পাই then how man we would want to know your journey from 𝗏𝗏 to Seoul and that's similarly apply for Vikas and Sagormoy your journey you know so that other people Dibrugarhor bahut manhu hopefully they are seeing us and তেওঁলোকেও ড্ৰিম কৰিব পাৰে কি তেওঁলোকেও যাব পাৰে ইউকে লৈ পঢ়িব পাৰে কিন্তু ওকে ইউকে পৰা যোৱা কিন্তু আমাৰ ৰুটটো পাহৰি নাযাবা আৰু অসমৰ কথা ভাবা it really gives so much of hope you are thinking of Assam the climate of Assam so again back to you Nabanita please share that part Okay, yeah, that's a bit, I guess, awkward. Brightest, I think it's a very relative concept, especially apuni jetia Assam background porhe. I think it's overrated or probably misunderstood. Anyways, so মোৰ journey to মই আপোনাৰ মোৰ পঢ়া আছিলে সিলভাৰ জুবিলি প্ৰাথমিক বিদ্যালয়ত তেতিয়া আছিলে প্ৰথম চতুৰ্থ শ্ৰেণীলৈকে প্ৰি প্ৰাইমাৰী শাখা আৰু চতুৰ্থ শ্ৰেণীলৈকে তাৰ পাছত মই পঢ়িলো তেজপুৰ গভৰ্ণমেণ্ট গাৰ্লছত তাৰ পৰা মেট্ৰিক পাছ কৰিলো 2016ত সো তাৰ পিছত আহিলো দৰং কলেজলৈ হায়াৰ সেকেন্ডাৰী পঢ়িলো তাৰ পাছত ফিজিক্সত মেজৰ কৰিলো বিএসসি আন্ডাৰগ্ৰেড আৰু তাৰ পাছত আহিলো গুৱাহাটী ইউনিভাৰ্চিটি পোষ্ট গ্ৰেজুৱেচনৰ কাৰণে ফিজিক্সত তাৰ পাছত was bit struggling with my PhD মানে তাৰ পাছত PhD যেটা atmospheric science কৰিবলৈ আহিলো that was kind of a coincidence সেইখিনি সময় কাৰণ atmospheric science বিদ্যুতে অলৰেডি কৈছে যে এতিয়া অসমীয়া বহুত ল'ৰা ছোৱালী আছে কিন্তু সেইখিনি সময়ত আমাৰ সময়ত ইমান নাছিলে আৰু সেইখিনি সময়ত বিদ্যুতেও PhD বিচাৰি আছিলে and then he got involved with a project তাতে ময়ো মাস্টাৰ্স কমপ্লিট কৰি এনে আছিল সো মই সেই প্ৰজেক্টত অলপমান ডাটা এন্ট্ৰি কৰা কামত বিদ্যুতক হেল্প কৰি দিলো আৰু সেইখিনি সময়ত পুনেৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰপিকেল মেট্ৰলজি তাতে ৰিসাৰ্চ এসিস্টেন্টৰ প্ৰজেক্ট এসিস্টেন্টৰ পোষ্ট ওলাইছিলে আৰু তেতিয়া কটন ইউনিভাৰ্চিটি তেতিয়া কটন কলেজৰ ফিজিক্সৰ প্ৰফেসৰ ৰাহুল মহন্ত ছাৰে মানে তেতিয়াও মই ৰাহুল মহন্ত ছাৰক পাৰ্সোনালি নাজানো কিন্তু ৰাহুল মহন্ত ছাৰে বিদ্যুৎ কলেজে এপ্লাই কৰা আৰু যেহেতু মই এপ্লাই কৰি আছিলো সো এপ্লাই কৰিলো আমি পালো then that was a new door got open to us যে কাৰণ মানে ফিজিক্সত মাস্টাৰ্স কৰিলো আন্ডাৰগ্ৰেড কৰিলো মাস্টাৰ্স কৰিলো তাৰপিছত এটমস্ফেৰিক সায়েন্স আহিলো আৰু সেইখিনি সময়ত প্ৰথমতে অলপ কনফিউজন আছিল কাৰণ এটমস্ফেৰিক সায়েন্স যে আসলতে এপ্লাইড ফিজিক্স এই কনসেপ্টটো আহৰণ কৰিবলৈ অকমান সময় লাগিছিল কিন্তু ওভাৰ দ্য টাইম যেতিয়া কথাবিলাক ভালকে ক্লিয়াৰ হ'ল কাৰণ আমাৰ তাত বতৰ বিজ্ঞানী বুলি ক'লে বা মেট্ৰলজিষ্ট বুলি ক'লে এটা হেও চকুৰে সদায় চোৱা হয় লাইক we cracked a lot of jokes okay আজি যদি বতৰ বৰষুণ দিব বুলি ক'ব তেতিয়া হলে আপুনি আৰু ছাতি লৈ যোৱাৰ কোনো দৰকাৰ নাই we even made such kind of jokes ourselves so যেতিয়া আহিলো তাতে গতিকে প্ৰথমতে অকমান হেৰি এটা আছিলে কিন্তু পিছত যেতিয়া সাবজেক্টত সোমালো পঢ়িলো সাবজেক্টটো মানে যে এটা ব্ৰড কনসেপ্ট it's not just a মানে এটা হেৰি আৰু এনেকুৱা ধাৰণা এটা ব্ৰড কনসেপ্ট সেইখিনি পোৱাৰ পাছত লাইক PhD কমপ্লিট কৰিলো তাতে PhD কমপ্লিট কৰি থাকোতে I kind of like মই সদায় এনেকে অকমান কমিউনিটিৰ লগত কাম কৰি ভাল পাইছিলো কমিউনিটিৰ মানুহৰ লগত আৰু মোৰ PhD luckily asile je extended range prediction দিব লাগে I was mainly involved giving prediction to the IMD scientist আৰু even এনেকুৱা হৈছিল যে মোৰ supervisor through আমি presentation মানে প্ৰাইম মিনিষ্টাৰ অফিচলৈকো পঠাইছিল কাৰণ তেওঁলোকে সেইবিলাক ফৰকাষ্ট একচুয়ালি যিবিলাক 5 ইয়াৰ প্ল্যান কৰে সেই প্ল্যান বিলাকত ইউজ কৰে গতিকে they use kind of our forecast so সেইখিনি সময়তে I basically kind of realized যে আমাক কেৱল prediction বা scientific
ইনভেনশ্যনখিনিৰ লগতে আমাক এটা কমিউনিকেশ্যনৰ পাৰ্টৰো দৰকাৰ। উই নিড টু কমিউনিকেট দ'জ ৰিজাল্টছ টু দ্য চাইণ্টিষ্ট। চ' তাৰ পাছত মই জৰ্জ মেচন গ'লো US-লৈ, তাতে 1 বছৰৰ পষ্টডকৰ কাৰণে গ'লো, কিন্তু পষ্টডকত থাকোঁতে আই কাইণ্ড অফ এপ্ৰ'চ দ্য ডাইৰেক্টৰ অফ দ্য চেণ্টাৰ, আৰু তেখেতক ক'লো যে মোক এটা মানে মই লাইনটো চেঞ্জ কৰিব খুজিছোঁ, গতিকে মোক এটা বেলেগ এই লাইনটোলৈ লৈ যাব লাগে। এণ্ড দেন হি ইন্ট্ৰডিউচড with Professor Maybuck from the communication department, climate change communication department, George Mason. আৰু তেনেকে মই সেই communication science communication background to লৈকে আহি গলো। আৰু 2018ত মোৰ career to complete like I started everything from scratch, the science communication বিভিন্ন মানে course কৰিছো, আৰু তাৰ পাছত এনেকুৱা নিজাকে এটা প্ৰচেষ্টা আৰম্ভ কৰিছো, নিজে 2খন ফিল্ম বনাইছো প্ৰফেসৰ মানে বিনয়ৰ লগত। হি ইজ এ প্ৰফেসৰ ফ্ৰম মিয়াজ বেংগলোৰ, চ' তেওঁৰ লগত কলাবৰেট কৰিছো, তেওঁৰ লগত কলাবৰেট কৰি 2খন ফিল্ম বনালো। চ' তাৰ পাছত এটা ফেচবুক ইনিচিয়েটিভ আৰম্ভ কৰিছো ডিবাংকিং মিছ ইনফৰমেশ্যনৰ কাৰণে। চ' তেনেকে আহিলো। গতিকে 2018ৰ পৰা আই এম লাইক কাইণ্ড অফ ইন আৰ্লি কেৰিয়াৰ কমিউনিকেটৰ এজ এ, আৰু চৌল আহি পাইছো বেচিকেলি যিহেতু মই পষ্টডকৰ পাছত নতুন চাকৰি জইন নকৰিলো, মই অলপমান নিজে চেষ্টা কৰিলো এজ এ ফ্ৰীলান্সাৰ ইণ্ডিপেণ্ডেণ্ট ৰিচাৰ্চাৰ। চ' 2018ৰ পৰা মই প্ৰথম বিদ্যুতৰ লগতে আবুধাবি গলো, আৰু তাৰ পাছত বিদ্যুৎ চৌল আহিলে, মই বিদ্যুতৰ লগতে চৌললৈ আহি গলো। চ' that's how I ended up in Seoul, but yeah, that's the journey. Thank you, Navanita. Vidyut, do you want to share your story also to inspire young people? Yeah, mine is relatively simpler. Yeah, I will go with make it even more simple. So more school আৰম্ভ মানে প্ৰাথমিক স্কুল, প্ৰাইমেৰী স্কুল হেৰিত কুমাৰগাঁও নিম্ন বুনিয়াদী বিদ্যালয় তেজপুৰ চান্দমাৰী। তাৰ পাছত মই স্কুলিং মোৰ তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় তেজপুৰ গাঁৱত বইজ। তাৰ পাছত মই দৰং কলেজত মোৰ HS এণ্ড আণ্ডাৰগ্ৰেড বা গ্ৰেজুৱেশ্যন BSc ইন ফিজিক্স। তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিত মই মাষ্টাৰ্ছ কৰোঁ ফিজিক্সত। আৰু সেইখিনি সময় when I was doing my masters, তেতিয়া বেচিকেলি মোৰ প্লেনটো আছিলে থিয়ৰিটিকেল ফিজিক্স বা হাই এনাৰ্জি ফিজিক্স, তাতে PhD কৰাৰ, but which was like totally opposite of what I'm doing currently now. Because high energy physics it's all pen and paper, and practical is highly costly. Like not many people would do practical or observe things. Observables are big news in theoretical physics or high energy physics. But সেইখিনি সময়ত কৰিবলৈ খুজিছিলো, but somehow নৱনীতা যিটো ক'লে যে প্ৰজেক্ট এটা জইন কৰিলো, আৰু সেইটো প্ৰজেক্টত কাম কৰি থাকোঁতে got interested in atmosphere and rainfall and thunderstorms and things like that. And then it's a totally different subject because you can easily see what you are doing. It's actually observations. We only use models to simulate things, to predict things. Our past climate জানিবৰ কাৰণে it's totally based on observations. So yeah, PhD কৰিবৰ কাৰণে পুনে আহোঁ, ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰপিকেল মেটিৰলজি। তাৰ পাছত মই পষ্টডক কৰিবলৈ যাওঁ কেনাডা, ইউনিভাৰ্চিটি অফ ভিক্টোৰিয়া, তাতে ডিপাৰ্টমেণ্ট অফ মেথামেটিক্সত। So why I'm saying mathematics? Just to give you an idea যে how interdisciplinary climate science is or atmospheric science is. কাৰণ মই মাষ্টাৰ্ছ কৰিলোঁ ফিজিক্সত, atmospheric scienceত মই PhD কৰিলোঁ, and I went to Department of Mathematics to do my postdoc. আৰু তাৰ পাছত আবুধাবিত আহোঁ, নিউয়ৰ্ক ইউনিভাৰ্চিটি আবুধাবি কেম্পাছত মোৰ ছেকেণ্ড postdocটো কৰিব।
আৰু তাতে 2 বছৰ থাকো and then Seoul-ত ইয়াতে as you said Center for Irreversible Climate Change Research Center so তাতে research professor হিচাপে এতিয়া আছো so it's very dynamic subject মোৰ career tour পৰা বা career evolution tour পৰা এটোই মই ক'ব খুজো it's a very dynamic subject আৰু সাবজেক্টত বিভিন্ন ব্যাকগ্ৰাউণ্ডৰ পৰা মানুহ আহিব পাৰে আৰু আহাৰ পাছত বিভিন্ন ব্যাকগ্ৰাউণ্ডলৈকে মানুহ মানে বিভিন্ন ওয়ার্ক স্পেসলৈকে মানুহ ডাইভাৰ্জ হৈ যাব পাৰে ফৰ এক্সাম্পল সেম সাবজেক্ট পঢ়ি পেলাই সেম সাবজেক্টত PhD কৰি পেলাই নবনীতা is now debunking myth or communicating science through making films using folk art forms and all and I'm doing model simulations sitting in the computer আৰু similar subject or operat Khagor you are the next to tell about your career but I will just tell one line that Khagor is same subject or operat he is working on law and policies and circular economies and etc. হয় মোৰো অকমান তেনেকুৱা আৰু অলপ ইফাল হৈ প্লে কিন্তু সদায় মোৰ এনভায়ৰনমেন্টৰ পিনে যাবলৈ ইচ্ছা আছিল আগৰ পৰাই মানে মোৰ এনভায়ৰনমেন্টাল সায়েন্স কৰিবলৈ ইচ্ছা আছিল কিন্তু মই গৈ প্লে ক্লাইমেট সায়েন্স কৰিলোগে কাউন্সিলিংৰ সময়ত তাৰ মই আৰম্ভ কৰোঁ মোৰ প্ৰথম জাৰ্নি পৰাই মই ডিব্ৰুগড়ৰ হয় ডিব্ৰুগড়ত মই মেট্ৰিক পাছ কৰিছো ডন বস্কোৰ পৰা তাৰপিছত মই ৰামকৃষ্ণ মিছন বিদ্যাপীঠলৈ গলো দেওঘৰ তাতে মই 11-12 তাৰ পৰা পাছ কৰি প্লাই ব্যাচেলাৰ্ছৰ কাৰণে মই ইউনিভাৰ্চিটি অফ দিল্লী গলো ৰামজাছ কলেজত তাৰপৰা মই তাতে মই জুলজি পঢ়িলো তাৰপিছত মই মাষ্টাৰ্ছৰ কাৰণে এপ্লাই কৰিলো টেৰী স্কুল অফ এডভান্স ষ্টাডিজত তাত মই 2-3টা সাবজেক্টত দিছিলো তেনেকৈ মই দিল্লী ইউনিভাৰ্চিটিটো এনভায়ৰনমেন্টৰ কাৰণে দিছিলো টিছতো দিছিলো তাৰপিছত মই লাষ্টত টেৰীত গৈ পেলাই মই জইন কৰিলো আৰু তাতে মই ক্লাইমেট সায়েন্সটো পালো কাউন্সিলিংৰ থ্ৰু দি পেলাই যদিও মই এনভায়ৰনমেন্টাল সায়েন্স পঢ়িছিলো আৰু কথাটো খুব বেলেগ নহয় দুটা সম্পূৰ্ণ একে নহলেও অলপ একে বহুতখিনি ক্ষেত্ৰত একে কিছুমান বস্তু এক্সট্ৰা পঢ়িব লগা হ'ল কিন্তু এইটো এটা খুব ভাল লাগিলে তাৰপিছতে মই 2 বছৰ চাকৰি কৰিলো এবাৰ অলপ দিন এনভায়ৰনমেন্টাল ইম্পেক্ট এছেছমেন্ট অফিচাৰ হিচাপে কাম কৰিলো তাৰপিছতে তাতে মানে মানুহৰ ভেজালতি দেখি পেলাই মানে অতিষ্ঠ হৈ পেলাই চাকৰি এৰি পেলাই NGO এটা জইন কৰিলো তাতে মই প্ৰায় 1.5 বছৰমান কাম কৰিলো PhD আগলৈকে আৰু মই তেতিয়া ইউৰোপিয়ান ইউনিয়নৰ এজন কনসালটেন্ট হিচাপে কোম্পানীটোৰ লগত আছিলো জড়িত হৈ পেলাই তাতে মই থাকোতে মই PhD কাৰণেও চাই আছিলো আৰু মই মোৰ মাষ্টাৰ্ছ ডিগ্ৰীখনে মোৰ ইনফ্লুৱেঞ্চ বহুত কৰিলে এতিয়া মানে মই ক্লাইমেট সায়েন্সত আছিলো তাৰপিছতে মই তাতে আৰবান ক্লাইমেটলৈ গলো তাৰপিছত আৰবান ক্লাইমেটৰ যোৱাৰ পিছত মই স্পেচিয়েল ডেটা ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি কয় যোনটো দি পেলাই আমি গ্ৰীণ ইনফ্ৰাষ্ট্ৰাকচাৰ্ছ বা তেনেকুৱা আৰু ক'ত কেনেকৈ ধৰণে আমি বস্তু প্লেন কৰিব পাৰো আৰবান প্লেনিঙত সেইটো মানে ইন টাৰ্মছ অফ ক্লাইমেট চেঞ্জ সেইটো চাবলৈ চেষ্টা কৰিছিলো কিন্তু মই কথা এটা বুজি পালো সেইটো সময়ত যে আমাৰ ভাৰতবৰ্ষত বা সকলো জেগাতে মানে আমাৰ ডেভেলপিং কাণ্ট্ৰিজবোৰত ডেটাৰ অকমান দিগদাৰ আছে ফটকে কিবা এটা ডেটাৰ কাম কৰিবলৈ বিচাৰিলে আমি ইজিলি পোৱা নহয় আৰু সাধাৰণ মানুহৰ কাৰণেও মানে সোনকালে পোৱা নাযায় একদম খুব স্পেচিফিক একাডেমিক ইনষ্টিটিউচনছ বা গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছবোৰত পোৱা যায় সেইটো কাৰণে মই মোৰ লাইনটো অলপ চেঞ্জ কৰি পেলাই চিটিজেন সায়েন্সলৈ আনিলো আৰু সেইটো চিটিজেন সায়েন্সৰ কাৰণে মই আহি পেলাই ষ্টকহোম এনভাইৰনমেন্ট ইনষ্টিটিউটত ইউনিভাৰ্চিটি অফ ইয়ৰ্কত মই PhD কৰি পেলাই বহিলো মোৰ এইটোৱে মানে মন যে এই চিটিজেন সায়েন্সৰ থ্ৰু দি পেলাই এনভাইৰনমেন্টৰ ডেটা ক্ৰিয়েট কৰি পেলাই যাতে আমি পলিচি ক্ৰিয়েট কৰিব পাৰো মানুহৰ লগত কমিউনিকেট কৰিব পাৰো So this is one kind of data-centric thing which I'm doing for climate change. Yeah, my journey খুব সিধা journey হয় ইফাল খুব এটা মোৰ কেতিয়াও দিগদাৰ হোৱা নাই সেইটো হিচাপত Thank you. Thank you. So এতিয়া তোমালোক বহুত তোমালোকৰ বহুত একাডেমিক নলেজ আছে একাডেমিয়া আৰু সেই নলেজবোৰ এতিয়া আমি ৰিয়েল লাইফত কেনেকৈ এফেক্ট কৰিব পাৰে তোমালোকৰ
কি ড্ৰিমটো আছে তোমালোকৰ মোৰ ফালৰ পৰা মই তোমালোকে যেতিয়া কৈ আছা মই তাকে ভাবি আছো মই এতিয়া এই 2 বছৰ 3 বছৰ এতিয়া অসমত কাম কৰি আছো বিভিন্ন বিষয়ত তেতিয়া মই এইটো ৰিয়েলাইজ কৰিছো যে আমি আমাৰ laws and acts যোনবোৰ এক্ট আছে মই যেনিবা ট্ৰান্সজেন্ডাৰৰ কথাই ক'লো এতিয়া ট্ৰান্সজেন্ডাৰ নালসা জাজমেন্ট আছিলে আমাৰ আৰু আমাৰ কিবা ট্ৰান্স এক্ট এণ্ড ৰুল আছে আৰু আমি এইখিনি ভালদৰে বুজিয়ে পোৱা নাই এইবোৰ আমাৰ যিবোৰ এক্টবোৰ লেখে ইমান কমপ্লিকেটেড লেংগুৱেজ ইউজ কৰে কি সাধাৰণ মানুহক বুজিয়ে নাপায় তো আমি নাজানো আমাৰ কি কি what all we supposed to have সেইখিনি বুজি পালেহে আমি গৈ পেলাই গভৰ্ণমেণ্টক সুধিব পাৰো কি এইখিনি কেলে হোৱা নাই ৰাইট তো আৰু এটা মই দেখিলো এনিমেলৰ ক্ষেত্ৰত আমি দেখিলো যে দেৰাডুন ইজ দ্য বেষ্ট ডিষ্ট্ৰিক্ট তো উই ট্ৰাই টু ফাইণ্ড আউট কি দেৰাডুন কিয় হৈছে বেষ্ট ডিষ্ট্ৰিক্ট কোনে কাম কৰিছে দেন উই ফাউণ্ড আউট দি 𝗬𝗁𝗪 বোলা মানুহগৰাকী বহুত কাম কৰিছে দেন উই ষ্টাৰ্টেড ফলোয়িং হাৰ অৰ্গেনাইজেশ্যন এণ্ড ফলোড হাৰ এজ এ মেণ্টৰ ৰিকুৱেষ্টেড হাৰ টু বি আৱাৰ মেণ্টৰ So now we are learning কাৰ লগত কথা পাতিব লাগিব কাক কি লেটাৰ দিব লাগিব কাক কি ট্ৰেইনিং so we are learning that way so one of the thing I would মোৰ কৈ আছে কি মানে ইণ্ডিয়াত এনভাইৰনমেণ্টৰ কাৰণে বেষ্ট ষ্টেটটো কোন then maybe we will find out hey ষ্টেটত কোন অৰ্গেনাইজেশ্যন বা কোন ব্যক্তিয়ে কাম কৰি আছে maybe we can reach out to them and understand তোমালোকে চাগে already জানাই কিবা policy environment related which we can understand anyway সেইটো বিষয়ে অকমান কথা পাতিব খুজিছো যে তোমালোকৰ ইমানবোৰ একাডেমিক নলেজ আছে ভয় লাগে মুখখন খুলিবলৈ ডাবল PhD পোষ্ট ডক ৰাইট সেই নলেজবোৰ চিম্পল লেংগুৱেজত কেনেকে আমি মানুহক বুজাব পাৰো কি কৰিব পাৰো so this time I will go with Vidyut first তোমাৰ কি ক'ব খুজিছা এইটো বিষয়ে yes আপুনি যেটো কথা কৈছে যে কথাখিনি মানে আপুনি আপোনাৰ এক্সাম্পলটো দিছে যে laws and কিবা কিবি আছে যিবিলাক আমি বুজিয়ে নাপাওঁ and we need to understand first আমি বুজি পালেহে গম পাম যে তাতে কিবা শুধৰণি লাগে বা নালাগে so that is applicable for law but as far as climate is concerned যেটো কথা মই actually অলপ আগতে হেৰি কৰি উঠিছিলো যে ক্লাইমেট বস্তুটো কি মানে নবনীতাই যেতিয়া সিনেমাখন বনাই আছিলে তেতিয়া আমি অকমান এটা প্ৰিলিমিনাৰী সাৰ্ভে কৰিছিলো আৰু মানুহক সুধিছিলো যে ক্লাইমেট চেঞ্জ যে হৈছে সেই কথাটো আপোনালোকে ৰিয়েলাইজ কৰে নে নকৰে তেওঁলোকে ক'লে কৰো but we were surprised because আমি সেইখন গাঁৱৰ মানুহে ক্লাইমেট চেঞ্জৰ ইমান এটা হেৰি ভিউ ৰাখে বুলি গমেই পোৱা নাছিলো but then যেতিয়া আমি আৰু অলপমান বেছি কথা পাতিলো তেতিয়া গম পালো যে তেওঁলোকে ক্লাইমেট নহয় তেওঁলোকে ঋতু বা সিজন চেঞ্জ হোৱাৰ কথাটো কৈ আছে যে ক্লাইমেট চেঞ্জ হয় so there is a big like big gap or big void যে আমাৰ মানুহে ক্লাইমেট বস্তুটো কি বা weather কেনেকে হয় কি হয় like সেই বস্তুটো আমাৰ সিৰিজটোৰ প্ল্যান এনেকুৱা যে we will invite experts আৰু তাৰ পাছত তেওঁলোকক আমি সহজ প্ৰশ্ন সুধিম আৰু সহজ প্ৰশ্ন সোধাৰ পিছত তেওঁলোকৰ কথাখিনিও we will try to like point wise put it in the form of a take home message যাতে আমাৰ অডিয়েন্স খিনিয়ে এই কথাখিনি লৈ পেলাই নিজে গম পায় যে ওকে এই কথাখিনি আমি কৰিব পাৰো বা কৰিব নোৱাৰো because at the end of the day nobody wants us to go back to pre-industrial era nobody wants us to stop the development we want development but we don't want our climate or environment to suffer that means our solution will have to be saleable our solutions will show you আপোনাক যদি মই কিবা এটা সলিউশন দিও যেটোৱে আপোনাক গম পাই যে ওকে at the end of the month এই সলিউশনটো ইউজ কৰিলে মই 100 টকা এটা বচাব পাৰো বা মোৰ হেলথত এটো বেনিফিট হয় বা মোৰ ঘৰখনত মই ভালকে থাকিব পাৰো ভাল উশাহ ল'ব পাৰো so এনেকুৱা ধৰণৰ সলিউশন যদি আপোনালোকক প্ৰেসক্ৰাইব কৰা হয় then only you will take up the solution এতিয়া আমি যেটো ৰিয়েলাইজ কৰিছো যে we have there are a lot of discussions going on কিন্তু যিবোৰ discussion common মানুহে বুজি নাপায় কিছুমান information are already available যেটো common মানুহে আছে বুলিয়ে না জানে for example
ইণ্ডিয়ান মেট্ৰলজি ডিপাৰ্টমেণ্টৰ তেওঁলোকৰ এটা ৱেডাৰ এপ আছে মৌচম বুলি like I doubt how many SMEs people have that app installed in their mobile phone মানে YouTube আছে Facebook আছে TikTok আছে probably মৌচম নামৰ এপটো তেওঁলোকৰ মোবাইলত নাই so how to like সেই মৌচম এপটো যে আছে এপটোত যে ইনফৰমেশ্যন আছে ইনফৰমেশ্যনত যে সেই ইনফৰমেশ্যনত যে এই কথাবোৰ আছে যে অহা ছিজনটোত বৰষুণ কিমান হ'ব পাৰে আৰু সিমান বৰষুণ হ'লে বা সেনেকুৱা ধৰণৰ বৰষুণ অনুপাত নৱনীতাই যিটো ক'লে এক্সটেণ্ডেড ৰেঞ্জ প্ৰেডিকশ্যন এই প্ৰেডিকশ্যনৰ ওপৰত বেছ কৰি আপুনি খেতি আপোনাৰ কেতিয়া ধান ৰুব মানে কাইলৈ যদি শিল বৰষুণৰ বহুত কনফাৰ্মড ফৰকাষ্ট আছে আপুনি ধান সিঁচিম বুলি ভাবিছে প্ৰবাবলি আপুনি ফৰকাষ্টটো চালে নিশিছে so তেনেকুৱা ধৰণৰ কথাবিলাকে আমাৰ পাৰ্সোনাল লাইফত হেল্প কৰিব and we also want to convey যে there is a minimum like there are some subjects যিবিলাক সাবজেক্টৰ minimum knowledge এটা আমি থকাটো বিচাৰো mathematics বুলি ক'লে আমি minimum knowledge এটা থকাটো বিচাৰো যে দহে দহে কিমান 20 হয় বুলি আমি জনাটো আমাৰ এটা বেসিক লেভেল অফ নলেজ আমাৰ সাৰ্ভাইভেলৰ কাৰণে কাৰণ আমি বজাৰত গ'লে পইচাৰ লেনদেন কৰোঁতে যোগ বিয়োগ কৰিব লাগিব বা আমি ইকনমিক্সৰ বেসিক মিনিমাম নলেজ থাকাটো বিচাৰো কাৰণ আমি কোনখন পলিসি কিনিম কোনখন নিকিনিম আমাৰ লাইফ ইন্সুৰেন্সৰ কাৰণে বা ইণ্ডিয়াত বহুত মানুহে ক্ৰিকেটৰ বেসিক নলেজটো আছে so we want to convey the message to the people যে climate because আমি হেতু বতাহতে জন্মৰ পৰা মৃত্যুলৈকে হেতু বতাহতে আছো হেতু বতাহে সেৱন কৰি আছো হেতু বতাহে সাগৰময় ক'লে যে এনভায়ৰনমেন্ট ইম্প্যাক্ট অ্যাসেসমেন্টত কাম কৰিছিলে I doubt অসমৰ কিমান মানুহে জানে যে এনভায়ৰনমেন্ট ইম্প্যাক্ট অ্যাসেসমেন্ট বিলখন 2020 ত এমেন্ড কৰা হৈছে and there were a lot of things which were not good for the people so সেই কথাখিনি মানুহে জানিব লাগে কেনেকুৱা ধৰণৰ কি হয় এনভায়ৰনমেন্ট কি so there is a basic knowledge which everybody should have about the climate and changing climate so আমাৰ একাডেমিয়াৰ নলেজৰ পৰা এই কথাটো যেটো আমি ৰিয়েলাইজ কৰিছো যে মানুহৰ এটা বেসিক নলেজ থাকিব লাগে ক্লাইমেটৰ মই ভাবো being a researcher in the field মানে নৱনীতা আৰু সাগৰময় নিজা ফোকাস থাকিব নৱনীতাৰ কমিউনিকেশ্যন বা সোশ্যাল এসপেক্টৰ ফালৰ পৰা বা সাগৰময় পলিসি ৰিলেটেড এসপেক্টৰ ফালৰ পৰা কিন্তু being a researcher in the group in the team my view was to inspire people or convey the message to the people that climate change বা climate science or basic অকমান knowledge আছে যিখিনি knowledge সবৰে থাকিব লাগে that will help you live your life better so in short that's the bottom line of my motive Navanita or Hagormoy, do you want to add something? Hagor, you go ahead, please. Okay. মানে পলিসি পিনৰ পৰা আপোনালোকে যদি চাব বিচাৰে মানে জনাটো সেইটো হয় এইটো এটা বহুত এটা প্ৰবলেমেটিক বস্তু হয় আৰু পলিসি ক্ৰিয়েট কৰোতে আপোনাৰ সায়েন্সৰ দৰকাৰ হয় আৰু সোশিয়োলজিৰ দৰকাৰ হয় দুটাৰ দৰকাৰ হয় লৰ দৰকাৰ হয় মানে বহুত বস্তু আছে আমাৰ মাজতে আৰু এতিয়ালৈকে আমাৰ যেনেকৈ আমাৰ দেশত পলিসি যেটা ক্ৰিয়েট হয় এটো সদায় এটা টপ টু বটম এপ্ৰোচ মানে ওপৰৰ পৰা চৰকাৰে বনাই দিয়ে তললৈ আহি পেলাই মানুহৰ ওপৰত আমাৰ পলিচিখন দিয়া হয় মানে নৰ্মেল পলিচি কিবা ল আহিলে যেনিবা এনভাইৰনমেন্টেল ল বা EI নোটিফিকেশনস তেনেকুৱা কিন্তু আমাক এইটো যোনটো এটা সমস্যা হয় ক্লাইমেট চেঞ্জৰ এই সমস্যাটোৰ মানে ট্যাকেল কৰিবলৈ অকল ওপৰৰ পৰা আহিলেই নহব মানুহৰ তলৰ পৰাও মানে বটম টু টপ এপ্ৰোচৰ ইয়াত ৰাখিব লাগিব যত মানুহৰ কথাও জনা যায় আমাৰ দেশত এতিয়ালৈকে মই যিমান দেখিছো খুব কম ক্ষেত্ৰত হৈ আছে কিন্তু ভালদৰে মানে গভৰ্ণমেন্টৰ মাজত মানুহৰ পৰা পলিচি গৈ পেলাই মানে যোনটো মিলিন্দাই কৈছে বুজি পাবলৈ মানুহে কি হৈছে কি নাই হোৱা কিয় হৈছে আৰু মানুহে যেতিয়া নিজেই এক্সপেৰিমেন্ট বুলি নকওঁ মানে নিজৰ এৰিয়াটো কথা বা এই অকমান যদি সাধাৰণ জ্ঞান থাকে নিজৰ মাজত আৰু আশে পাশে কি হৈছে সেইটো যেতিয়া বুজিব আৰম্ভ কৰে আৰু সেইটো অলপ হলো গৱেষণা হিচাপে নহয় মানে দুই তিনিজনৰ লগত কথা পাতি প্লাই এনেকুৱা হৈছে কাৰণ সাইন্টিফিক ভ্যালিডেশনটো সদায় থাকিব লাগিব কিবা এটা কৰাৰ আগতে তো হেতু লৈ প্লাই যদি আমি আগবাঢ়িব পাৰো তেতিয়া আমাৰ মানে বটম টু টপ এটা পলিসি ক্ৰিয়েচন
কৰিব পাৰিম মানে এটা শক্তি আহিব যোনটো আমাৰ হাতত নাই এতিয়া আৰু যেতিয়ালৈকে নাথাকিব হয়তো এই সমস্যাৰ সমাধানটো আৰু পিছুৱাই গৈ থাকিব সেইটো এটা মোৰ মানে ভিউ হয় আৰু মই ভাবো যে মানুহে এই মিনিমাম কথাখিনি এটলিষ্ট খিনি কেনেকে হ'ল ল আহিলে কেনেকে মই আজি ভাবি আছিলো এইটো কথা ক'বলৈ যে এনভাইৰনমেন্টেল ল কেনেকে মানে আহিলে ইণ্ডিয়াত প্ৰথমতে যেতিয়া ফৰেষ্ট এক্ট আহিছিলে সেইটো একচুৱেলি লেণ্ড ৰেভিনিউ কাৰণে আছিলে ব্ৰিটিছ গভৰ্ণমেণ্টে আনিছিলে যাতে ফৰেষ্ট আগতে ফৰেষ্ট কি আছিলে মানে জংগল হাবি বা অৰণ্য হলে এইটো কমিউনিটিয়ে সদায় একেলগতে তাৰ পৰা বস্তু লৈছিলে নন টিম্বাৰ প্ৰডাক্টছ বা টিম্বাৰ প্ৰডাক্টছ বা তেনেকুৱা কিন্তু ব্ৰিটিছ আহি পেলাই সেইটো তাৰ ওপৰত এটা ৰেভিনিউ এক্ট বনাই পেলাই তাৰপিছতে আপোনাৰ 1864ত ফৰেষ্ট এক্ট বনাই পেলাই তেনেকে আপোনাৰ গভৰ্ণমেণ্টৰ তললৈ গোটেই হাবি জংগল সেইখিনি লৈ নিলে তাৰপিছতে 1927ত আকৌ এটা এক্ট ব্ৰিটিছ গভৰ্ণমেণ্টে আনে যোনটো দি পেলাই আৰু কাৰা হৈ যায় যে হাবি বন চব মানুহৰ পৰা দূৰ হৈ যায় আৰু এইখিনি মানে আপোনাৰ ৰেভিনিউৰ কাৰণে পুৰা ল'বলৈ ইউজ কৰিবলৈ মানে গভৰ্ণমেণ্টে আগবাঢ়ি যায় আৰু তাৰ পৰৱৰ্তী কথাখিনিতো আমি জানোৱে কি হ'ল তাৰপিছতে 1980 চনত কি হয় যে আপোনাৰ এই ষ্টকহোমত এটা আপোনাৰ কনফাৰেন্স হৈছে ষ্টকহোম কনফাৰেন্স চ' এইখিনি ক্ষেত্ৰত মানে এটা প্ৰেছাৰ পৰে ইণ্টাৰনেশ্যনেল এৰিয়াৰ পৰা যে আমি চবেই মানে এটা ভাল এনভাইৰনমেণ্টেল প্ৰটেকশ্যন আনিব লাগে আমাৰ কাৰণে চ' তেতিয়া 1980 চনত তেতিয়া মই ক'ম যে ভাৰতবৰ্ষ এইটো সময়ত এটা মানে প্ৰথম খোজ লৈছিলে যোনটো বাকী মানে ডেভেলপ কাণ্ট্ৰিজো লোৱা নাছিলে এটা ভাল পলিচি পিনে যাবলৈ আৰু সেইটো সময়ত ফৰেষ্ট কমিউনিটিজৰ কথা আহিলে যোনটো আমি কওঁ ভিলেজ ফৰেষ্ট মেনেজমেণ্ট সেইবোৰ বস্তু অনা হ'ল লাহে লাহে তো সেইখিনিৰ পৰা অকণমান আগবাঢ়ি আমি গ'লো কিন্তু বৰ এটাও আগবাঢ়ি যোৱা নাই এতিয়াও আমাৰ মানে মাজত এটা ডিফাৰেঞ্চ আছে যে মানুহে এটা কাম কৰিব চৰকাৰে এটা কাম কৰিব মানুহে চাই থাকিব চৰকাৰে কিবা দিব বুলি সেইটো এটা মানে সেই দুটা প্ৰচেছটো নাই মানে এটা মানে ইকুইলিব্ৰিয়ামৰ যোনটো প্ৰচেছ থাকিব লাগে সেইটো আমাৰ মাজত নাই আৰু ক্লাইমেট চেঞ্জৰ কাৰণেও নহয় কিন্তু বাকী ক্ষেত্ৰতো কেতিয়াবা সত্য আৰু মই ইমানে কম পলিচিৰ বিষয়ে এইটোৰ লগত নমনিতা বা কিবা এড কৰিব I don't have much to say কিন্তু মানে basically Melinda you can consider me as a bridge like Hagore যেটো কৈছে যে this is not in equilibrium এটা বেলেন্সৰ অভাৱ হৈ আছে বিদ্যুতে কৈছে যে আমি সকলোৱে মানে কিছুমান সাবজেক্ট আছে হয়তো আমি এনেকুৱা কথাবিলাক এজন অসমৰ গাঁৱৰ খেতিয়কে এই ইনফৰমেশনটো নাপালেও হয়তো বিশেষ ক্ষতি নহয় যে scientists are planning to going to Mars or somebody landed up in moon probably yeah even they do not know nothing much would happen কিন্তু তেওঁলোকে যদি এই কথাটো গম নাপায় যে next day is going to be a snowstorm আৰু তেওঁলোকে যদি এইটো প্ল্যান কৰি থৈছে so there are two things basically when I joined the PhD in atmospheric science সেইটো সময়ত I learned মোৰ এই কথাটো মনত থাকি গল I learned two terms one is meteorological drought one is agricultural drought and I was surprised that there are drought were of two kinds agricultural and meteorological and I doubt যে অসমৰ এজন খেতিয়কে যদি মই এই দুটা টাৰ্ম কওঁ এজন গাঁৱৰ খেতিয়কে এই দুটা টাৰ্ম কওঁ তেওঁলোকে বুজি পাব গতিকে তেওঁলোকে আজিও বৰষুণৰ কাৰণে বহাগ বিহুৰ পাছত কঠীয়া ৰুবলৈ ৰৈ থাকে but probably because of the change in trend in rainfall probably already he কঠীয়া হিচাৰ সময়টো আগুৱাইছে বা পিছুৱাইছে so আমি যদি এই কথাবিলাক মানে এই কথাটো তেওঁ জানাটো খুব ইম্পৰ্টেন্ট গতিকে considering the society আমি কি ইনফৰমেশন কাৰোচৰলৈ লৈ যাব লাগে because we are a heterogeneous society মই সদায় কওঁ যে আমাৰ ইণ্ডিয়ান কমিউনিটি is a very heterogeneous society especially অসম we have different layers different kind of people no different knowledge level গতিকে এই মানুহখিনি ওচৰলৈ আমি কোনখিনি ইনফৰমেশন লৈ যাম সেইটো আমি ডিসাইড কৰাটো দৰকাৰ আৰু স্পেশালি যেতিয়া এনেকুৱা এটা সাবজেক্ট যেটা আমাৰ ডেইলি লাইফ কন্ট্ৰোল কৰি আছে আৰু probably we have the least knowledge about the subject
গতিকে আমি সেইকাৰণে মোৰ হেৰিটো হ'ল যে আমি মানে মই কমিউনিকেশ্যনত যোৱাটো এইটো এটা মোৰ হেৰি যে মানে মই কমিউনিটিৰ লগতো কাম কৰিব খোজো এট দ্য চেম টাইম মোৰ যিটো ছাবজেক্টত মই পঢ়িলো সেইখিনি নলেজকে মই ডিৰেক্টলি লৈ যাব খোজো গতিকে মোৰ টিমটোত থকাৰ মানে প্লেন আছিলে যাতে কিছুমান কথা কেনেকৈ মানুহখিনিক আমি এনেকৈ দেখাব পাৰো যে আমি যে কৈ আছো ক্লাইমেট চেঞ্জ বুলি চিঞৰি আছো ক্লাইমেট ক্ৰাইচিছ বুলি চিঞৰি আছো ফেচবুকত আমি হেশটেগ দিছো কিবা দিছো কিন্তু আমি মানুহক এই কথাটো ক'ব লগা হৈছে যে বতৰ সলনি হোৱাৰ লগে লগে অতীতৰ পৰা যে আমি ভাত খাই আছো দিনে যে 3 সাঁজ ভাত খাইছো তাত কিবা সলনি কৰিব লগা হৈছে নেকি বা আমি যে সদায় যে চাদৰ মেখেলাযোৰ পিন্ধিবলৈ কওঁ বা তেনেকুৱা ধৰণৰ ড্ৰেছ যে কৰিবলৈ তাত কিবা সলনি কৰিব লগা হৈছে নেকি বা আমাৰ স্বাস্থ্যত কিবা সলনি কৰিব লগা হৈছে মেডিকেল ৰেকৰ্ডত কিবা সলনি কৰিব লগা হৈছে নেকি when I inquired in 2019 মই তেতিয়া সম্ভৱ দুটা হিট ষ্ট্ৰোকৰ কেছৰ বিষয়ে শুনিছিলো অসমত সম্ভৱ তাৰ আগলৈকে হিট ষ্ট্ৰোকৰ কেছ নাছিলে so probably that was I do not know আৰু যদি আছে মোৰ এইটো নলেজ একেবাৰে লিমিটেড কিন্তু তেতিয়া মানে এনেকে মোক কোৱা হৈছিল যে ইয়াৰ আগলৈকে নাছিলে কিন্তু ৰিসেন্ট 2017-18 এনেকুৱা সময়ত মানে দুটা হিষ্ট্ৰকৰ কেছ আহিছিল সো আমি এনেকুৱা ধৰণৰ কথাবিলাকো জানিব লাগে এনেকুৱা ধৰণৰ কথাবিলাক এৱেৰ হ'ব লাগে গুৱাহাটীত পানীৰ অভাৱ আপুনি জানে গুৱাহাটীত আছে গুৱাহাটীত গ্ৰাউণ্ড সাৰফেস মানে গ্ৰাউণ্ড ৱাটাৰ কমি গৈছে নেকি যদি কমি গৈছে ইমান যে বিল্ডিং হৈ আছে ইমানবিলাকে পানী ক'ৰ পৰা পাব এই সমস্যাটো কাইলৈ গৈ পেলাই যে ৰঙিয়াৰ ওচৰৰ গাঁও এখনত নহব তাৰ কি গ্যাৰান্টি আছে সেই মানুহখিনিয়ে পানী ক'ৰ পৰা পাব গতিকে এই ধৰণৰ কথাবিলাকো I think we should discuss আৰু হেতু হল মোৰ টিমটোত থাকাৰ মানে সাগৰে যিখিনি কথা ক'ব বা বিদ্যুতে যিখিনি কথা ক'ব বা কিছুমান সময়ত আমি বহুত কথা ওভাৰলুক কৰি যাওঁ আমি বেলেগ ধৰণে চাওঁ সেই কথাবিলাকৰ মাজত ক'ত এটা মানে কি বুলি ক'ম আমাৰ ইন্টাৰসেকশন আছে কথাবিলাক ক'ত ওভাৰলেপিং কৰি আছে ন so we need to discuss those things as well so that's where probably I can contribute thank you almost a ঘন্টা হ'ব হৈছে আৰু মোৰ বহুত কোৱেশ্চন আছে তোমালোকক সুধিবলৈ কিন্তু maybe another time কিন্তু meantime এই আৰু আমাৰ পাৰ্টিসিপেন্টৰ কিবা কোৱেশ্চন আছে নেকি আৰু নহলে টেকনিক্যাল সাপোর্টে যদি ফেসবুকত চাই ফেসবুকৰ কোনবাই কিবা কমেন্ট দিছে বা কোৱেশ্চন দিছে নেকি তুমি ক'ব পাৰিবা নেকি either you can write it in the chat box আৰু কাৰোবাৰ কোৱেশ্চন আছে নহলে মই সুধিম মোৰ নেক্সট কোৱেশ্চন shortly সুধি দিম participant any question so এই যে আমি লাইফষ্টাইলৰ কথা কৈ আছো like you know like maybe we should become eat less non-veg ইয়াৰটো মানুহে খালি গাহৰি খাওঁ ইনফেক্ট লাষ্ট 10 years I think গাহৰি খোৱা মানুহৰ নাম্বাৰ বাঢ়ি গৈ আছে আগতে মই দেখা নাছিলো ইমান গাহৰি খাওঁ কৈ থকা মানুহ আজিকালি যতে দেখা গাহৰি but how that is impacting climate অসমৰ ক্লাইমেট কেনেকে হৈছে ইমান গাহৰি মানুহে খোৱা আৰম্ভ কৰিছে ইমান নন-ভেজ সৰুটা আগতেতো আমি ইমান নাখাইছিলো আমি মোৰ মনত আছে খালি আমি সানডে মাটন খাওঁ নহলে মাছ বা not all every day আমাৰ মিট নাছিলে আজিকালি মানুহৰ মিট খোৱা বহুত বাঢ়িছে so এই কনটেক্সট because তোমালোক দুজন চৌলত আছা নিউয়ৰ্কত আছে সৰি ইউকেত আছে so what mean their lifestyle তো বহুত ডিফাৰেন্ট আছে তাৰ but তোমালোকৰ immediately চকুত অহা কি লাইফষ্টাইল ডিফাৰেন্স তোমালোকে দেখা আৰু কি তোমালোক ড্ৰিম কৰা কি অসমতো I wish কেনেকুৱা লাইফষ্টাইল হল হয় is there something that you would like to share মোৰ কোৱেশ্চনটো বুজি পাইছা নে কোৱা yes okay So, okay, বিদ্যুৎ সাগৰ মই অকণ এপ্ৰচ কৰিব খুজিছো একচুৱেলি মিলিন্দা কি হয় যেতিয়া আমি খোৱা বস্তু ঠিক কৰো আমি কেনেকে জীয়াই থাকিম বিদ্যুতে এটা কথা কৈছে যে our solution should be sellable
at the end of the day you would be able to save 100 rupees. Otherwise apuni মানে মই যেটা মিসইনফরমেশনৰ বস্তু পঢ়িছিলো আপুনি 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 ইউএছত আছে আপুনি আপুনি যেটো ইউএছত আছে আপুনি জানে যেটো কনস্পিৰেসি সিগাৰেট কোম্পানী বিলাক টবেকো কোম্পানী বিলাকৰ right so they were trying to inject that idea. Then I think there was a research that to prove that tobacco basically was useful to your health, that conspiracy, right? তাৰপিছত এনেকুৱা এটা আইডিয়া মানুহৰ মাজত সোমোৱাই দিয়া হল হয় নাই যে ওকে মানে কিনো এনেওটো মানুহ মৰিবই সিগাৰেট নোখোৱা মানুহো 50 বছৰতে মৰি যায় সিগাৰেট খোৱা মানুহ 80 বছৰলৈ জীয়াই থাকে সো এইবিলাক হল কিছুমান মানে কি হয় আপোনাৰ কনস্পিৰেসি টাইপ আইডিয়া গতিকে কি হয় তাৰ বাহিৰত যেতিয়া সলিউশন এটা সেলেবল হ'ব লাগিব আপুনি এটা সলিউশন দিলে গতিকে এনেকুৱা ধৰণৰ কিছুমান বস্তু সমাজত চলি থাকে আমি আৰ্থ সামাজিকভাৱে অলপমান পিছপৰা ঠাই গতিকে আমি দিনটোৰ শেষত আমাৰ আৰ্থিকভাৱে কিমান লাভ হৈছে আমি তেনেকুৱা ধৰণৰ কথা কিছুমান ডিসকাস কৰো গতিকে তাৰ পাছত যদি আমি কিছুমান প্ৰ্যাকটিক্যাল সলিউশন নিদিও এটা কথাটো হল আপুনি যেটো গাহৰি খোৱাৰ কথা কৈছে মানে সোলত থাকো হিচাপে আমি দেখিছো pork is the most available meat and everybody consume pork আৰু তেওঁলোকে ৰেষ্টুৰেণ্টত গলে everybody consume pork আৰু কিন্তু কথাটো হল যে এতিয়া তেওঁলোকে পৰ্ক খায় এটা একে সময়তে গোটেই সাউথ কোৰিয়াখন এটা বিৰাট মানে আপোনাৰ কি টেৰেইন হ'ব এটো হিলি টেৰেইন গতিকে তেওঁলোকে খুজু কাঢ়ে তেওঁলোকৰ হে ফিজিক্যাল এক্সাৰসাইজো আছে এট দ্য সেম টাইম গতিকে তেওঁলোকে যিমানে মিট কনজিউম নকৰক কিয় তেওঁলোকৰ হেটো লেভেলৰ ফিজিক্যাল এক্সাৰসাইজো হৈ থাকে যে তেওঁলোকে ঘৰবিলাক পাহাৰৰ ওপৰত অহাজা কৰিব লগা হয় এনেকুৱা ধৰণৰ তাৰ বাহিৰত আই থিংক কেনেকে হৰিবিলাক হলনি হ'ব তাৰ বাহিৰেও মই অলপ আগতে যেটো কৈছিলো যে আমাৰ তাত গোটেই লেয়াৰ খনত বহুত মানে গোটেই সোসাইটি খনত বহুত কেটা লেয়াৰ আছে আমাৰ তাত বহুত ইন্ডিজিনিয়াস কমিউনিটি আছে তেওঁলোকৰ ফুড হ্যাবিট বিলাকত সম্ভৱ পৰ্ক অলৰেডি এটা মানে হেৰি পাৰ্ট এটা হয় গতিকে probably while we are talking we are going back to that মানে সেই কমিউনিটি বিলাকলৈ যাব লাগে তেওঁলোকৰ যেনেকুৱা ধৰণৰ ফুড ষ্টাইল আছিল যেনেকুৱা ধৰণৰ লিভিং ষ্টাইল আছিল হেবিলাক we need to study আৰু তাৰপৰা we need to learn সেই কাৰণে আজিকালি এই অল্টাৰনেটিভ কনসেপ্টটো আহিছে যে জতে না যাওক আপুনি অকমান অল্টাৰনেটিভ মেডিসিন হওক অল্টাৰনেটিভ কনসেপ্ট হওক এখিনি বস্তু যাতে আমি ট্ৰেডিশন আগতে কি আছিল কেনেকুৱা আছিল এতিয়া কি হলনি হৈছে এইবিলাক কথা বুজি পাব পাৰো আৰু একে সময়তে এইবিলাক কথাৰ লগে লগে ক্লাইমেট চেঞ্জ হৈ থাকুতে তাৰ লগত কিবা হলনি হৈছে নেকি বা হেবিলাকৰ ইমপ্যাক্ট কেনেকুৱা হ'ব পাৰে তেতিয়াহে আই থিংক আমি চাব পাৰি মানে we need to see a lot of things সেই কাৰণে আমি আমাৰ প্ল্যানটো হল যে আমি এক্সপাৰ্টক মাতি পেলাই মানে not only climate scientist like expert from every different field জনে আমাক সববিলাক এংগল দেখাবলৈ চেষ্টা কৰিব that's why I mentioned the word the intersection to ক'ত আছে ক'ত overlapping কৰি আছে কথাবিলাকে probably consuming pork so much pork is bad or probably not we do not know আমি কিন্তু আমি সেই বস্তুখিনি চালেহে গম পাম এতিয়া যদি এজন মানুহৰ আৰ্নিং টু কম আৰু যদি ছাগলী মাংসৰ দাম বহুত বেছি পৰ্কৰ তুলনাত মানুহজন যদি নন ভেজিটেৰিয়ান so somewhere that person probably is finding a balance গম পাইছেনে কি কৈছো মই গতিকে তেওঁ যদি প্ৰপাৰ নলেজটো দিয়া নহয় যে অসমৰ ক্লাইমেটৰ কাৰণে তেওঁ পৰ্ক খোৱাটো বেয়া তো তেতিয়া হলে তেওঁ সদায় তেওঁৰ যেটো ফিনান্সিয়াল গেইন সেই গেইনটোৰ ফালে মুভ কৰি থাকিব ন so that's I guess আৰু পৰ্ক খোৱাৰ লগতে আমাৰ এইটো আমি চাব লাগিব কি আমাৰ অসমত ষ্ট্ৰোক কিমান হয় মানুহৰ ষ্ট্ৰোক মানুহৰ কোলেষ্ট্ৰল লেভেল কেনেকুৱা আছে কিয় ষ্ট্ৰোক হয় হাই কোলেষ্ট্ৰল আছে নেকি যদি কোলেষ্ট্ৰল আছে তেনেহলে আৰু পৰ্ক খোৱা উচিত হয় নেকি you know anyway Vidyut or Sagarmoy, do you want to add anything on this topic? Not much. Actually, I go add কৰিব লাগে ইমান হেৰি নাই. I'm just hoping যে আমি যিবিলাক expert মাতিম তেওঁলোকে they will be more able to speak in detail on these kind of topics.
খালি মানে মোৰ ফালৰ পৰা food is something which depends, like which suits different person would different food will suit different person, different body, different metabolism. So খোৱাৰ কথা কোৱাটো, like I find it extremely difficult খোৱাৰ ক্ষেত্ৰত comment কৰাটো, what you should and what you should not eat. Like individual person will decide. At the same time, like, because climate is everywhere, climate dictates everything. অসমত বাঁহৰ ঘৰ কিয় আছিলে, that also is dictated by climate of Assam, যে earthquake prone হেৰিত বাঁহৰ ঘৰ হলে বেছি stable হয়. But then that's a solution which was applicable long back. এতিয়া আমি সেইটো solutionত কাম কৰিব নোৱাৰো. We cannot make all the houses in Guwahati like বাঁহৰ ঘৰ বা খেৰৰ ঘৰ বনাই দিব নোৱাৰো. But what we are looking to achieve, or looking to at least find a solution, based on what we knew, based on the solutions which were applicable long ago or before industrialization, এতিয়া সেই solutionটোৰ ওপৰত base কৰি আমি নতুন কিবা solution achieve কৰিব পাৰো নেকি. So সেইটো হ'ল আমাৰ goalটো. As I said, we do not want to stop development, but we do not want to damage the climate either. গতিকে it's like a wheel of a cycle or a bike. Here is development and here is your climate or care for climate. So to move ahead in your bike, the wheels will have to act together. Etu jodi itur pra hetu detach hoy, there will be no real development. So apunar development and care for climate, they will have to move in gear or in tandem. Thank you. Amar সময় আমি অলমোস্ট এন্ডত আহিছো আমাৰ প্ৰগ্ৰামটোত, বাট ওকে মেলিন্দা, মই মাজতে আপোনাক ৰখাইছো। সাগৰ, তোমাৰ ক'ব লাগে একো নাই নেকি? Then I will add one line. মই যেহেতু এক্সপাৰ্ট নহয় এই মানে ফুড কনজাম্পচনত লৈ পেলাই মই বৰটা ক'ব বিচৰা নাই, কিন্তু এইটোৱে আপুনি যেনেকৈ ক'লে কথাটো এইটোৱে হ'ল যে আমি যিমানখিনি খাইছো মেলিছো সেইখিনি মানে দুটা কথা, এটাটোতো ভালদৰে মানে আহিব লাগে আমাৰ ওচৰলৈ, লোকেল ছাষ্টেইনেবল হ'ব লাগে বস্তুটো, সেইটোতো হয়। তেতিয়া আপোনাৰ অহা যোৱা সেইবোৰতো আপোনাৰ যিমানখিনি আপোনাৰ এমিশ্যনছ আছে সেইখিনি কাট ডাউন হৈ যাব। যদি আজি মানে অন্ধ্ৰপ্ৰদেশৰ পৰা যদি মাছ আহে অসমলৈ, তো অবভিয়াছলি মাছটো আহোঁতে ট্ৰাকত আহোঁতে আপোনাৰ অলৰেডি ট্ৰাকৰ এমিশ্যনছখিনিও বহুত আছে। দেটছ লাইক এন এডেড এমিশ্যন টু দ্য হোল থিং। কিন্তু মানে আমি সেইটো ছাষ্টেইনেবলি যদি খাবলৈ চেষ্টা কৰোঁ, সেইটো এটা বস্তু ইম্পৰ্টেণ্ট। আৰু পেকেজিং কৰা বস্তু খাবলৈ বাদ দিবলৈ মানে আমাৰ এমিশ্যনটো নিজে নিজে কমি যাব। আৰু মইতো ভাবো কেতিয়াও মানুহক খোৱাৰ পৰা কোনো বাধা দিব নালাগে, কাৰণ আৰু যদি নন ভেজ নাখালো হয়, টু বি অনেষ্ট, লাইক বিং ফ্ৰম আ বায়'লজি বেকগ্ৰাউণ্ড, যদি আমি নন ভেজ নাখালো হয় আজি মানুহ হ'বও নোৱাৰিলো হয়। সেইটো এটা কাৰণ তাৰ পৰা যোনটো এচেঞ্চিয়েল প্ৰটিনছ আহিছে সেইটো ইট হেজ হেল্প আছ টু ইভলভ আৱাৰছেলভছ, লাইক ইন টাৰ্মছ অফ বিং প্ৰাইমেটছ এণ্ড বিং হোমোচেপিয়েন্স। চ' এইবোৰ বহুত বেলেঞ্চৰ লগত কথাটো আছে। কিন্তু এইটোৱে যে মানে আগৰ দিনত যেনেকৈ মানুহে নিজৰ চুবুৰীয়াৰ পৰাই বস্তু খাইছিলে বা নিজৰ ঘৰৰ পৰাই বস্তু খাইছিলে, তেনেকুৱাই মানে আৰু আমি নিজৰ ডিষ্ট্ৰিক্টৰ মাজৰ পৰাই বস্তু আনি পেলাই আমি বহুতখিনি কৰিব পাৰি। আৰু ইনফেক্ট আমি যদি সেইটো কৰিবলৈ আৰম্ভ কৰোঁ, আমাৰ নিজৰ ডিষ্ট্ৰিক্ট বা নিজৰ ষ্টেটৰ ভিতৰতে বহুত লাইভলিহুড অপশ্যনছ নিজে নিজে খোল খাই যাব সেইটো পইণ্টৰ পিছৰ পৰা। চ' সেই মোৰ ইমানে আৰু ক'বলৈ। Yeah, actually, no, I saw a comment in chat box from one of our audience. So she is actually, we both are working together, and she said whatever Hagarmoy and we say that it should be locally sustainable. Thank you, Abha. So actually, Melinda, what I wanted to add, apunar monot eneka dhoroner jibilak question ahise, which is really important and interesting also. So আপোনালোকে আমি আমাৰ কাৰণে সেইটো এটা খুবেই লাভ হ'ব যদি আপোনালোকে এনাজৰীৰ ফালৰ পৰা বা আপোনাৰ ফালৰ পৰা পাৰ্চনেলি বা এনিওয়ান ফ্ৰম এনাজৰী এনেকুৱা ধৰণৰ কুৱেশ্যন বিলাক যদি আমাক দি দিয়ে যে ওকে এই কুৱেশ্যন মোৰ মনলৈ আহিছে, ইফ দিছ কেন বি এড্ৰেছ, কিয় কাৰণ
হয়তো কোনোবাটো কোৱেশ্চনৰ কাৰ পৰা হয়তো এটা পাৰ্টিকুলাৰ সেশন আমাৰ নোলাব পাৰে but there could be some definitely there could be some questions যিটোৰ probably we should like consider and have a full session on it আৰু তেতিয়া আমি তেনেকুৱা ধৰণে মানে হেৰি কৰিব পাৰো গতিকে please consider to pitch in with your question whatever and you can like text whatever you want like okay this I got this question kind of thing. Yeah, so this is applicable to all the audience. I mean, in Facebook or Zoom, whoever is listening, that feedbacks and questions are welcome, and that will help us to steer our sessions more effectively. মোৰ এটা question এই তোমাৰ হেৰিতে আহিলে কি মোৰ যিমান 87 I left Assam and তেতিয়া সেইটো সময়ত সৰু আছিলো কিন্তু মোৰ ইমান মনত নাই কি ইমান আমি সেইটো সময়ত মাৰ্কেট there's only few market like চানমাৰীত এটা জাগাত মাৰ্কেট হৈছিলে এনেকুৱা নহয় কি চাৰিওফালে হৈছিলে there's one specific area there's a market তাতে এটা জাগাত মাছ বিক্ৰী কৰিছিল এতিয়া যেনেকে ৰাস্তায় একদম কি বুলি ফুটপাথৰ জাবৰৰ ওচৰতে মাছ কাটি যেনেকে এতিয়া গুৱাহাটীত বিক্ৰী কৰে তেনেকুৱা নাছিলে অকমান হাইজিক নাছিলে there's a specific area তাতে মাছ বিক্ৰী কৰিছিলে মাংসৱালা আছিলে বাজুলি বজাৰ আছিলে চানমাৰীত এতিয়াতো নাই এনিৱে মোৰ কোৱেশ্চনটো হৈছে আৰু তেতিয়া লোকেল বস্তুবোৰ আছিলে মই এনেকুৱা মনত নাই কি বাহিৰৰ পৰা সালামি মাছ আহিছিলে বা কণীটো বাহিৰৰ আছিলে সব বগা আৰু এনেকা হাতখন ধৰিলে ভাঙি যোৱা এনেকুৱাও দেখা নাছিলো যে কণীবোৰ বহুত দিনৰ পিছত দিন বাহিৰত টিকা ফটা একদম ৰ'দৰ এই কণীবোৰ আছিলে which in western world they never দিহতিটো কণীটো immediately ফ্ৰিজত থয় ফ্ৰোজেন ৰাখে আমাৰ হেতুটো নাই তো মোৰ কোৱেশ্চনটো হৈছে হেতু এটা ইজ ইট এইটো প্ৰসেস মোৰ তোমাক যেনেকে কৈছা তুমি যেনেকে কৈছা মোৰ হেতু I would like to do a study কি এইটো কেনেকে চেঞ্জ হৈ গ'ল কেনেকৈ আমাৰ খোৱাটো চেঞ্জ হৈ গ'ল নে কি হ'ল এতিয়া কিয় আমি ইমান ইমান সব কণী আহিবলগীয়া হৈছে মাছ আহিবলগীয়া হৈছে মাংস কেলে এনেকে suddenly change suddenly or last 20 years হৈছে another is it a question that you can answer or have a session on to study yes I think সাগৰে কিবা ক'ব খুজিছিলা কিবানি মই actually মিলিন্দাৰ লগত ইয়াৰ আগতে এনেকুৱা ধৰণৰ কথা এটা হৈছিলে মিলিন্দা I think your question is really important আৰু আপুনি যেটো কথা কৈছে যে study probably we can have some online study through 𝗏𝗏 platform like whenever so you can just keep the questions ready ji apunar monole ahise aru then we can prepare a questionnaire have an online study and then see because apunalokor already audience ase ami eta sabo paru systematic study kori pelai je kenikwa dhoroner manu bilakor mane heri hoise mane public common public or kenikwa dhoroner change hoise ki ahise ki naise so yeah that is doable I guess but with some time so jate ami aktoman arambho koribo paru eta grip lobo paru and then after certain time but by the time you can keep your questions like ready kiba miss koilu anything you want to add before we leave for the first session before we end the first session you want to go next session next Monday not next Monday after that etu ki hobo ba kiba jodi miss koilu please add So yeah, I will pitch in. So we will keep it a surprise on our next session ki hobo. But I just want to add one very important thing, which is Aji introductory session, and we love talking with you, Milinda. So that's why we are going on and on. Amar 1 ঘন্টা 15 মিনিট হৈ গৈছে, but when we will have guests and actual sessions, so then we will strictly maintain time and keep it under 50 minutes so that nobody gets bored and we can keep our sessions more focused and effective. Karan aji ami iman leisurely kotha pati ase apuni huti ase and people shouldn't think that we will have a 2 hour or 1 hour 30 minutes session. We will keep it short so that it's everybody's interest doesn't fizzle out. Milinda apuni mute hoy ase. Thank you, Vidyut. So very interesting session. Really
excited that you guys said step in and you are leading this Monday session. We're looking forward to it for the surprise. Aru Soboke Azi মানে 2020 January, today is the end, I guess. Tothapi notun bosor hoista thakile. Hopefully we will do a lot more session. Hopefully we'll learn. Yeah, I mean, one thing that Anazori will look from this session is that at least we may be able to make some network, bring people together who are working on environment, and will know more about it and create a database. Looking forward to that. Thank you, and good night for today. Thank you. Thank you Thank so you. much. Thank you. Good Thank you, night. Amanda. Good night. Good Good night. night.